আৰু তাৰ মাজতে মই প্রিয়ংকাই সকলোকে স্বাগতম জনাইছো ঘৰৰ পৰা মোৰ অন্য এটি নতুন ভিডিঅ' লৈ আশা কৰো সকলো ভাল কুশলে আছে আজি প্ৰায় তিনিমাহেই হ'ব হ'ল আৰু তিনি মাহৰ মূৰত মই ভিডিঅ' কৰিবলৈ লৈছোঁ আপোনালোকলৈ বুলি আৰু কি কাৰণেনো এই তিনিমাহ মই ভিডিঅ' কৰা নাছিলোঁ সকলোবোৰ এই ভিডিঅ'টিত ক'ম লগতে মই ঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কোনদিনানো ঘৰলৈ আহিছোঁ সেয়াও সকলোবোৰ আপোনালোকক কৈ থাকিম তেন্তে আহক আজিৰ বহাগ বিহুৰ উৰুকাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিল আজি হৈছে এপ্ৰিল মাহৰ বাৰ তাৰিখ আৰু মই এপ্ৰিল মাহৰ দহ তাৰিখে ৰাতি আহিছোঁ আৰু এঘাৰ তাৰিখে আহি পাইছোঁ শিখৰ আৰু আহি পাই যিহেতুকে ভাগৰুৱা হৈ আছিলোঁ সেইকাৰণে যোৱাকালি ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু আজিৰে পৰা আৰম্ভ কৰিছোঁ আৰু বিহুত মই ঘৰত থাকিম দহ দিন আৰু এই দহ দিন সম্পূৰ্ণৰূপে ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম আৰু আজি মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে কৰোঁতে দহটা বাজিয়েই গ'ল আজিয়েই প্ৰথম ভিডিঅ'টো ষ্টাৰ্ট কৰোঁতে লেটেই হৈ গ'ল একো নাই দিনটো ন কি কি কৰোঁ আপোনালোকক দেখুৱাই যাম আজি ৰাতিপুৱা উঠি ধৰিছোঁ পঢ়িবলৈ আৰু এনা তুমি দেখিবলৈ আছিলে তাকে লৈ আহিছোঁ ঘৰলৈ এতিয়া বাজিছে চাৰে দহটা আৰু মই ৰেডি হৈ যাবলৈ ওলাইছোঁ বজাৰলৈ বুলি বাৰ লগত কাৰণ মোক এপ্ৰন এখন লাগে তো মই এপ্ৰনখন চিলাব দিব যাওঁ এখন আছে কিন্তু বৰষুণৰ দিনত হ'লে দিগদাৰ হয় ধুই দিয়াৰ পিছত নোহুকাই জল্দি তো তেতিয়াতো ডিউটিত যাবলৈ প্ৰব্লেম হৈ যায় সেইকাৰণে ভাবিলোঁ যে আৰু আৰু এখন এপ্ৰ'ন চিলাই কৰি লওঁ ত' এতিয়া যাওঁ বাৰ লগত গৈ এফ্ৰোনখন চিলাব দিওঁ আৰু মই এতিয়া ইমান দিনৰ মূৰত ভিডিঅ' বনাইছোঁ আপোনালোকেতো মোক ইমান দিনৰ মূৰত দেখিছে তো মই কিনাইছোঁ শকত হৈছোঁ ক'লা হৈছোঁ বগা হৈছোঁ কেনেকুৱা হৈছোঁ কমেণ্ট কৰি জনাবচোন কাৰণ মোৰ নিজকে একো লগা নাই যে মই বেলেগ পৰিৱেশত থাকি কিবা চেঞ্জ হৈছোঁ বুলি সেইকাৰণে আপোনালোকে জনাবচোন মোৰ কিবা চেঞ্জ হৈছিলে হোৱা নাই এইফালে ঘৰলৈ দেখিলেও মায়ে মটৰ চলাই থৈছে আৰু দেউতাই আনিছে চিকেন তাৰ কাৰণে আলু যেতিয়া চাৰ্ভাৰটাই বান্ধিলে আৰু আমি বজাৰৰ পৰা আহিয়েই হাতৰ যোগাৰত লাগি গ'লোহি মাক অলপ সহায় কৰিবলৈ আৰু আজি দেউতাই আহি আনিছে চিকেন মই অহাৰ কাৰণে আৰু যোৱাকালি যিহেতু বৃহস্পতিবাৰ আছিল আৰু আমাৰ বৃহস্পতিবাৰে নিৰামিষ খোৱা হয় সেইকাৰণে চিকেন আনিলে আজি আনিছে আৰু বায়ে বনাই আছে মোৰ কাৰণে স্পেচিয়েল আৰু মই আপোনালোকক কৈছিলোঁ যে মই তিনিমাহ কিয়নো ভিডিঅ' বনোৱা নাই আপোনালোকক কওঁ খুলি এই ভিডিঅ'টোৰ জৰিয়তে আচলতে মইতো হাইলাকান্দি পঢ়িবৰ কাৰণে গৈছোঁ মোৰ দেহকে সপোন আছিল যে মই তো নাৰ্ছ পাওঁ মা দেউতাই অভাৱ কৰিছিলে যে মই কিবা এটা প্ৰফেচনেল লাইনত যোৱাটো আৰু যিহেতু সেই সপোনটো মোৰ পূৰণ হ'বলৈ গৈ আছে মই চিট প্ৰাইছোঁ পঢ়িবলৈ তো মই যিমান পাৰোঁ গুৰুত্ব দিছোঁ আৰু সেইকাৰণে এই তিনিবছৰ চাগে মোৰ ভিডিঅ' আপোনালোকে যেতিয়া মই ঘৰলৈ আহিম তেতিয়াহে পাব ভিডিঅ' আৰু ঘৰলৈতো মই তিনিবাৰে আহিব পাৰিম বহাগ বিহু মাঘ বিহু আৰু পূজাৰ সময়ত তো সেই তিনিবাৰে আপোনালোকে ভিডিঅ' পাব আৰু তাৰ মাজতে আপোনালোকে কোনো ধৰণৰ ভিডিঅ' দেখা নাপাব আৰু আপোনালোকে মোক কেনেকৈ ছাপৰ্ট কৰি যাব সেই তিনিবছৰ আৰু তিনিবছৰ পিছত যেতিয়া মোৰ পঢ়া কমপ্লিট হ'ব তাৰপিছৰ পৰা আকৌ মই কণ্টিনিউচলি ভালদৰে ভিডিঅ' দিবলৈ আৰম্ভ কৰি মোৰ চেনেলটো গ্ৰ' কৰিবলৈ চেষ্টা কৰিম এতিয়া যিহেতু মই আছোঁ শুৱালকুছিত গতিকে হাইলাকান্ধীৰ কথা বাদ দি আমি আকৌ শুৱালকুছিৰ কথা লৈ এতিয়া আহক আমি যাওঁ মা বাহঁতে কি কৰি আছে আৰু মোৰ কাৰণেনো কেনেকৈ এতিয়া চিকেন ৰান্ধি আছে পাৰে আপোনালোকক দেখাবই আৰু ইফালে বায়ে বনাইছে মোৰ কাৰণে স্পেচিৰ চিকেন কিয় মজে ভুজিয়া হয় নাই মাছৰ কটা দিওঁ মাছ খাবলৈ দিওঁতে এনেদৰে চিম্পুলকৈ আমাৰ আজিৰ ফাটকা ৰেডি হৈ গ'ল চিকেন স্পেচিয়েল গুড ইভিনিং ফ্ৰেণ্ডছ আৰু এতিয়া চাৰে ছটা বাজি টোপনিৰ পৰা উঠোতে উঠোতে ভাত পানী খাই লৈ উঠি শুলোঁগৈ ৰাতিপুৱা যিহেতু সোনকালে উঠিছিলোঁ সেয়ে বহুত টোপনি ধৰিছিলে আৰু শুলেতো গমেই নাপাওঁ পৃথিৱীৰ কথা সেইকাৰণে উঠাত দেৰি হৈ গ'ল আৰু উঠি পেলাই এতিয়া সৰু পেহীহঁতৰ ঘৰত যাবলৈ ওলাইছোঁ বাৰু মই তেন্তে আহক মোৰ লগত আমাৰ সৰু পেহীহঁতৰ ঘৰলৈ যাওঁ কাটা চাটা নাই সেনেকাই মানে নুমে কিনে তাতে থৈ দিছো অকল চুজি গাখীৰ নটা বজা নাই নটা ন বজাতে ঘৰত আহি পিছা লৰা নাখাওঁ আৰু মই ল'ৰা নহয় না নাখাওঁ চালে চলি আছে বিহুৰ আখৰা কাপোৰ বা আৰু আমাৰ বাৰ প্ৰচিষ্টাত लगिसे निकी मुख मिली आसा जे বাজি গ'ল দহ বাজিবৰে হৈছে তেতিয়াহে মই আহি পালোঁ ঘূৰি ফুৰি যিহেতু বহুদিনৰ মূৰত আহিছোঁ তো ঘৰত থাকিবলৈ মন যোৱা নাই ফুৰিবই মন গৈছোঁ তাত যিহেতু বেছি ফুৰিবলৈ নাপাওঁ আৰু সৰু বিহুতে ঘৰৰ পৰা আহি মায়ে দোকানত হেনো কিবা চাবলৈ যায় তেনেকৈ মাৰ লগত গ'লোঁ দোকানলৈ আৰু গৈ কিনে চালে কিবা কানি মায়ে বিহু বুলি কিবা কানি বিহুৱানো আনিলে আৰু সেইবোৰ আপোনালোকক বিহুৱান হিচাপে বহাগ বিহুৰ এক তাৰিখে দেখুৱাওঁ আজিতে নেদেখুৱাওক তেনেহ'লে আজিৰ এই ভিডিঅ'টো ইয়াতে শেষ কৰোঁ অহাকালি গৰু বিহুৰ ভিডিঅ' লৈ আকৌ আহি আছোঁ আপোনালোকৰ মাজত আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু মোক সদায় ছাপৰ্ট কৰি যাব মৰম কৰি যাব যাতে মই মোৰ সপোনবোৰ পূৰণ কৰিব পাৰোঁ মোৰ সপোনৰ লক্ষ্যৰ দিশত মই যাতে আগবাঢ়ি গৈ থাকিব পাৰোঁ মোৰ এই ভিডিঅ'টো শেষলৈকে চৰ বাবে বহুত বহুত ধন্যবাদ